হয় লোকসভা নিৰ্বাচনৰ প্ৰথম পৰ্যায়ৰ ভোটগ্ৰহণলৈ মাত্ৰ কেইটামান ঘণ্টা বাকী আছে সোতৰ এপ্ৰিলৰ সন্ধিয়া পা পাঁচ বজাৰ লগে লগে নিৰ্বাচনী প্ৰচাৰ কাৰ্য অন্তৰ পৰিব আৰু ওঠৰ এপ্ৰিলত সাজু হ'ব সম্পূৰ্ণৰূপে প্ৰশাসন ঊনৈছ এপ্ৰিলত হ'ব ভোটগ্ৰহণ কিন্তু ওঠৰ এপ্ৰিলৰ পূৰ্বেই শিৱসাগৰ জিলা বিজেপি কাৰ্যালয়ত একাংশ যুৱকে অংশ যোগদান কৰিছে বিজেপিত যিটো খবৰে স্বাভাৱিকতে বিজেপিৰ কৰ্মকৰ্তাসকলৰ মাজলৈ আনন্দ কঢ়িয়াই আনিছে কাৰণ কেইঘণ্টামান বাকী থকা অৱস্থাত বিজেপিৰ প্ৰতি আস্থা প্ৰকাশ কৰি যোগদান কৰিছে এইসকল যুৱক যুৱকে যোগদান কৰিছে ইয়াৰ যিসকল মূল কাৰ্যকৰ্তা আছে প্ৰাঞ্জল কটকী আছে জিতু হাজৰিকা আছে ৰূপম দত্ত আছে মই তেওঁলোকৰ পৰা চমুকে জানিব বিচাৰিম আজি ইয়াত কিমান কিমানজন বিষয় কৰ্মীয়ে ইয়াত যুৱক আজি কেৱল মাত্ৰ আমাৰ জিলাৰ কাৰ্যালয়ত যি যি দেখিছে আপোনালোকে বিছ পঁচিছজন এইকেইজনৰ বুলিয়ে নহয় আজি সমগ্ৰ শিৱসাগৰ সমষ্টিত আমাৰ আঠাইছখন পঞ্চায়ত আছে আঠাইছখন পঞ্চায়তৰ বিভিন্ন চুকে কোনে আজি নতুন প্ৰজন্মই আমাৰ শতাধিক নতুন প্ৰজন্মই আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছে আৰু এটা কাৰণে কৰিছে কাৰণ তেওঁলোকে বুজি পাইছে নতুন প্ৰজন্মই আজি ভাল ধৰণে উপলব্ধি কৰিছে যে আহিবলগীয়া সময়ত ভাৰতবৰ্ষখনক যদি আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত কোনোবাই শক্তিশালীভাৱে লৈ যাব পাৰে তেতিয়া সেয়া একমাত্ৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়া আৰু এই নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰীৰ পতাৰ স্বাৰ্থতেই ৰাষ্ট্ৰ নিৰ্মাণৰ স্বাৰ্থত নতুন প্ৰজন্মই আজি ওলাই আহি এইধৰণে ভাৰতীয় জনতা পাৰ্টীত যোগদান কৰিছে হয় এই জ্যেষ্ঠ কাৰ্যকৰ্তা প্ৰাঞ্জল কটুকীয়া আজি আমাৰ কাৰণে বহুত ভালেই দিন প্ৰতিদিনে ভাৰতীয় জনতা পাৰ্টিত বিভিন্ন যুৱ বন্ধুৱে যোগদান কৰি আছে আমাৰ নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ যি শক্তিশালী নেতৃত্ব বিশ্বৰ বুকুত ভাৰতবৰ্ষক মানে এখন শক্তিশালী ৰাষ্ট্ৰৰূপে প্ৰতিষ্ঠা কৰিবৰ কাৰণে তেওঁ যি বলিষ্ঠ ভূমিকা লৈছে আৰু বিশ্বৰ বুকুত ভাৰতবৰ্ষক তৃতীয় স্থানলৈ আনিবৰ কাৰণে তেওঁ যি সংকল্প গ্ৰহণ কৰিছে ইয়াৰ প্ৰতি আকৰ্ষিত হৈ আজি যুৱ প্ৰজন্মই ভাৰতীয় জনতা পাৰ্টী যোগদান কৰিছে আৰু নিশ্চিতভাৱে তেওঁলোকে ভাৰতীয় জনতা পাৰ্টীৰ পক্ষত আমাৰ স্থিতিটো তেওঁলোকে শক্তিশালী কৰিব আগন্তক দিনত হয় কি ক'ব এই যোগদানে কিবা প্ৰভাৱ্বিত কৰিব নিশ্চয়কৈ আমি সমগ্ৰ ভাৰতবৰ্ষত ভাৰতীয় জনতা পাৰ্টীৰ উদ্যোগত সমগ্ৰ প্ৰান্তত আমাৰ এনেকুৱা যোগদান কাৰ্যসূচী চলি আছে আপোনালোকে গম পাইছে এইটো এটা প্ৰচাৰৰ যোগেদি আমি ক'ব বিচাৰিছোঁ যুৱ প্ৰজন্মসকল এতিয়া ভাৰতীয় জনতা পাৰ্টীৰ বিকাশৰ স্বাৰ্থত উন্নয়নৰ স্বাৰ্থত আজি ভাৰতীয় জনতা পাৰ্টীৰ যুৱসকল আজি ধান হৈছে আজি যি বিকাশৰ যি অনিৰ্দ যাত্ৰা সেই অনিৰ্ যাত্ৰাৰ যুগনায়ক আমাৰ মুখ্যমন্ত্ৰী শ্ৰদ্ধাৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমৰ যি উন্নয়ন হৈছে সেই উন্নয়নৰ প্ৰতি শ্ৰদ্ধাশীল হৈ আজি যুৱ প্ৰজন্ম আকৰ্ষিত হৈছে আপোনালোকে দেখিছে যি স্বচ্ছ নিকা নিযুক্তি সেই নিযুক্তি নিযুক্তি প্ৰক্ৰিয়াত এই যুৱ প্ৰজন্মসকল নিশ্চয় আমাৰ বিজেপি দলৰ প্ৰতি আহ্বান হৈছে হয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই কেইঘণ্টামানৰ পিছত ৰোড শ্ব' কৰিব শিৱসাগৰ চহৰত তাৰ পূৰ্বে এনেধৰণে যোগদান কাৰ্যসূচী চলিছে মই ইয়াৰে এগৰাকী যুৱক আছে নতুনকৈ যোগদান কৰিছে বিজেপিত যোগদান কৰিছে কি কাৰণ নমস্কাৰ যিহেতু ভাৰতীয় জনতা পাৰ্টী নীতি নীতি আৰু আদৰ্শত আমি উৎফুল্লিত হৈ আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান কৰিছোঁ তেওঁলোকৰ যোনখিনি কাম কাজৰ ভাল লগা আমাৰ দৃশ্য চকুত পৰিছে তেওঁলোকৰ সেই ভাল লগা দৃশ্যবিলাকত আমি আগবাঢ়ি যেনে নৰেন্দ্ৰ মোদী ডাঙৰীয়াই যিহেতু যেনেদৰে আমাৰ স্বচ্ছ ভাৰত অভিযান আগবঢ়াইছিলে তো তেখেতৰ সেই নীতি আৰু আদৰ্শত উৎসাহিত হৈ আমি আজি ভাৰতীয় জনতা পাৰ্টিত যোগদান যোগদান কৰিছোঁ আছে হয় ৰাষ্ট্ৰ নিৰ্মাণৰ ক্ষেত্ৰত যুৱ শক্তি ৰাষ্ট্ৰ শক্তি আমাৰ মূলমন্ত্ৰেই আমাৰ দলে আমি বিশ্বাস কৰোঁ আৰু আপোনালোকে দেখিছে যুৱসকল ওলাই আহিছে যুৱকসকলে ইতিমধ্যে সিদ্ধান্ত লৈছে যে আহিবলগীয়া দিনত নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ বাহিৰে আন কোনো বিশ্ব নেতাই আমাৰ দেশক প্ৰগতি কৰিব নোৱাৰে সেয়ে আপোনালোকে দেখিছে শতাধিক আমাৰ আজি যুৱক যুৱতীসকল যোগদান কৰি আছে আৰু এই প্ৰক্ৰিয়া অহৰ্নিশে চলি গৈ থাকিব আৰু হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত আমাৰ আজি অসমখন কিমান আগুৱাই গৈছে আপোনালোকে সকলো দেখি আছে হয় কেইঘণ্টামানৰ পিছতে নিৰ্বাচনী প্ৰচাৰ অন্ত পৰিব মাজত মাত্ৰ কেইঘণ্টামান বাকী মুখ্যমন্ত্ৰীয়ে ৰোড শ্ব' কৰিব শিৱসাগৰ চহৰত তাৰ পূৰ্বে কিন্তু এনেধৰণে যোগদান কৰিছে একাংশ যুৱকে ভাৰতীয় জনতা পাৰ্টীক